আজি ভিডিওটো কিহক লৈ বনাইছো আপোনালোকে গম পাইছে আৰু এতিয়া ৰাতিপুৱা বাজিছে 5:50 আৰু 5:50ৰ পৰা ভিডিওটো আৰম্ভ কৰিছো একদম পুনে হৈ উঠিছো মুখ সুখ ধুই চাহ কাপ খাই কেনে ওলাই আহিছো বুলি ক'বলৈ গ'লে পথাৰলৈ যাওঁ আৰু আজি পথাৰত আমি কঠীয়া থ'বলৈ যাম মানে মই এফালে ঠেলাখন আছে আৰু 20 ফেয়া কঠীয়া আছে 20 ফেয়া কঠীয়া অকলে নিব লাগিব মূৰৰ পথাৰলৈ গতিকে ৰাতিপুৱা কি ক'ম আৰু দেখাই দিম আপোনালোক যিসকলে এতিয়াও পোনপ্ৰথমে দীপ দিচাং ব্লগ চেনেললৈ চাই আছে সিহঁতসকলে দীপ দিচাং ব্লগ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি অল কৰি দিয়ক আৰু এনেকৈ ভিডিঅ'বোৰ পাই থাকিব আৰু এতিয়া কঠীয়া থ'বলৈ যাওঁ আৰু কঠীয়া থ'বলৈ যোৱাৰ পিছতো কিবা কিবি হ'ব লগা হৈ আছে গতিকে সম্পূৰ্ণ ভিডিঅ' আপোনালোকে চাওক অকণমান স্কিপ নকৰিকৈ চাওক আৰু এইফালে চাওক 20 ফেয়া কঠীয়া ধুনীয়াকৈ ইখালি কেনে থৈ দিছে মায়ে আৰু চাওক গোটেই ঠেলাটো একদম পুৰা ফুল হৈ গ'ল পুৰা কঠীয়া 20 ফেয়া কঠীয়া কিমান ডাঙৰ ডাঙৰ ফেয়াকেইটা চাওক আপোনালোকে আৰু এতিয়া বহুতখিনি দূৰ নিব লাগিব আৰু ইমানবোৰ কঠীয়া এতিয়া অকলে নিব লাগিব যিহেতু নেকি উপায় নাই এতিয়া লৈ গৈ থাকোঁ আৰু এতিয়া মই আহি আহি পালোহি আমাৰ পথাৰত এইখন পথাৰখন আৰু আমাৰ ঘৰ মানুহ পোৱাহে নাই এতিয়ালৈকে নোকোৱাৰ হালোৱা হাল বাই আছে এনেকৈ হাল এইফালে চাওঁ না গোটেই পথাৰবোৰ আমাৰ আজি ববাই হাল বোৱা কথা আছিলে কিন্তু আজি ববা এতিয়ালৈকে পোৱাহিয়ে নাই আৰু মই কঠীয়া আনি পালোহি চাওক না গোটেই কঠীয়াবোৰ আনি পালোহি আৰু এইডাল হৈছে কাণ মাৰি নে কি কয় নাজানো যে এইডালতে মানে এই বাঁহালতে এই কঠীয়াখিনি থৈ থৈ মানে খাই ইয়ালৈ নিব লাগিব পথাৰলৈ যিহেতু নেকি আজি 20 পেয়া কঠীয়াটো আজি ৰুবতো গতিকে নি লওঁ আৰু দেখাই থাকিম আপোনালোকক যিমানখিনি পাৰোঁ আৰু কাৰণ কেমেৰা অকলে কৰিব লগা হৈছে হয়তো যিবোৰ দেখাব লাগে হয়তো কিছুমান দেখাব পাৰিব পাৰোঁ নোৱাৰিব পাৰোঁ গতিকে কাৰণ অকলে অকলে এইখিনি এতিয়া তুলি তুলি আকৌ ভিডিঅ' আপোনালোকক দেখাই থকা গতিকে বহুতখিনি মুস্কিল আছে হ'লেও যিমানখিনি পাৰোঁ দেখাই যাওঁ আপোনালোকক আৰু এতিয়া চাওক কিমান ধুনীয়াকৈ 4 ফেয়া আৰু এই চাইডে 4 ফেয়া মুঠতে 8 ফেয়া কঠীয়া এতিয়া এইডাল লৈ কেনে যাব লাগিব পথাৰলৈ কিমান ধুনীয়াকৈ ভৰাই ল'লোঁ ইয়াত আৰু এতিয়া এনেকৈ লৈ কেনে গৈ আছোঁ বিৰাট গধুৰ হৈছে আৰু যিহেতু নেকি ফেয়াকেইটা মানে কঠীয়া ফেয়াকেইটা বহুতখিনি গধুৰ আৰু ডাঙৰ হৈছে এয়া চাওক না এবাৰ আৰু এইফালে এনেকুৱা বোকাই বোকাই খোজকাঢ়ি গৈ আছে চাওক আৰু ভৰি কিমান সোমাই গৈছে চাওক এয়া এনে গৈ আছোঁ এতিয়া আৰু কোনোমতে আহি আহি পালোহি পূৰা ফেপাই জোপাই আৰু এইফালে চাওক এই ডুবাটোৱে আজি ৰোৱা হ'ব পূৰা সিজি আছে কিন্তু মৈয়াই দিব লাগে এতিয়া মৈয়াই দিয়ে হৈ যাব আৰু এইফালে নাঙল আছে এইফালে নাঙল মৈ আৰু এই কেইডোবা মানে যেতিয়া ট্ৰেক্টৰ বাইছিলে গোটেইখিনি এই ডুবা সেই ডুবা আৰু এই ডুবা এই 3 ডুবা আছে পুৰা সিজি আছিলে মানে অকল মৈয়াই দিলে ৰুব পৰা হৈ আছিলে কিন্তু কেইদিনমান নোবোৱাৰ কাৰণে এতিয়া আকৌ মাটিটো মানে মৈয়াই কিনে থৈ দিয়া হৈ গ'ল যে কেইদিনমান হাল একোৱান মানে নোৰোৱাকৈ দুদিনমান থৈ দিয়াৰ বাবে গোটেইখিনি এতিয়া মানে জেং গজি গৈছে ইয়াত গতিকে আকৌ ইয়াত হাল এবাৰ এবাৰ বাব লাগিব এচা আচা তেতিয়া সেইখিনি ৰুব পৰা যাব আৰু সেইফালে এডোবাৰ ডাঙৰকৈ আছে বাকী আৰু এইখিনি অলপ টাইম লাগিব আৰু কোনোমতে এইখিনি কঠীয়াখিনি থৈছোঁহি দেই আৰু বাকী আনিব লগা ঠেলাত যিখিনি আছে আকৌ সেইখিনি আনিবলৈ বুলি আহি আছোঁ এতিয়া এইফালে দেৱাঢাল লৈ আৰু সেয়া আলিটো সেইটো এই ঠেলাখন দেখিছেনে তাতেই আছে পূৰা পানীয়ে পানীয়ে পূৰা খুচিয়াই খুচিয়াই গৈ আছোঁ পূৰা বোকা পানী ক'বলৈ নাই আৰু আৰু এতিয়া কঠীয়াখিনি আকৌ ইয়াত ভৰাই কেনে আকৌ এইখিনি থৈ মানে তাত থ'বলৈ ওলাইছোঁ এইয়া এইটো ববা পালেহি মানে সেয়া দেখিছেনে আপোনালোকে তাত ববা এতিয়া হাল বাই আছে আৰু এইফালে এইখিনি থৈ আহোঁ আকৌ এবাৰ আৰু বেছি নাই আৰু 5 ফেয়া থাকিব সেয়া 8 ফেয়াকৈ 16 ফেয়া গ'ল আৰু 5 ফেয়াতহে 21 ফেয়া হৈ গ'ল মানে মই ভাবিছিলোঁ 20 ফেয়া কিন্তু 20 ফেয়া নহয় 21 ফেয়া আছে মুঠতে কঠীয়া আৰু এইখিনি লৈ যাওঁ এতিয়া আৰু এয়া ববাই মাটি মৰিয়াই আছে ধুনীয়াকৈ মৌজনীৰ লগত এইফালে খেদি খেদি গৈ আছে আৰু পিছফালে মাটিটো পূৰা ধুনীয়াকৈ মৈখনে সমান কৰি গৈছে আৰু যিখিনি ঠেলাত আছিলে কঠীয়া 5 ফেয়া আৰু সেই 5 ফেয়াটো লৈ আহিলোঁ আৰু আনি কেনে এতিয়া এইফালে হাল মানে মাটি মৰাই আছে ববাই তাৰপৰা এইফালে আমাৰ কঠীয়াখিনি গোটেইখিনি আছে আৰু মাহঁতে পালেহি হাই আলি দেখিছে না আপোনালোকে সেই দুগৰাকী বোৱাৰী আৰু মা আৰু সিহঁতে আজি অকল এই ডুবাটোৱে ৰুব আৰু বাকী এইখিনিতো আজি ৰুবলৈ দিয়া নহ'ব আজি যিহেতু নেকি বহুতখিনি দেৰি হৈ গ'ল ইয়াত আকৌ এবাৰ এবাৰ হাল বাব লাগিব মানে মাটিটোতো সিজি আছিলে উপায় নাই আৰু দেৰি হ'লেতো হাল আকৌ এবাৰ বাব লগা হ'বই উপায়টো নাই আৰু এইডোবা এতিয়া ধুনীয়াকৈ ৰুব পৰা হৈ গৈছে আৰু এচাম মৰাই দিব তাৰপৰা মৰাই কেনে হৈ যাব পৰা ৰুব পৰা ধুনীয়াকৈ তাৰপৰা এইডোবা থাকিব দেখিছে আপোনালোকে এয়া এডোবা আৰু এইটো আলি দেখিছেনে আকৌ এয়া এডোবা আছে পূৰা ডাঙৰকৈ আৰু এইটো এটা আলি দেখিছেনে মানে তাৰপিছত এয়া এডোবা আছে তাৰপিছত এইডোবা আজি ৰুব মানে আৰু সেই মৌজনী আছে যে সেই মৌজনী থকা পোনত আছে ডাঙৰকৈ ডুবাটো গতিকে সেইখিনি কেতিয়া হয় আৰু এনেকৈ বাবাহঁতক টাটা বাই বাই দি এতিয়া মই ঘৰলৈ যাব লৈছোঁ আৰু মা বোৱাৰী ৰুই থাকিব ধুনীয়াকৈ শালি
মানে ভুই ৰুব আপোনালোকে ভুই বুলি ক'লে বুজি পাব আৰু আমাৰ যিকেইটা দেউৰী আমাৰ দেউৰীখিনি শালি ৰোৱা বুলিও কয় এইটো গতিকে সেইটোৱে কওঁ আৰু মই যিহেতু নেকি নিজৰ দেউৰী পোৱালি আৰু এনেকৈ গৈ আছোঁ আৰু আৰু সেই যোনজনে নেকি হাল বাই আছিলে সেই মৌজনী আমাৰ হয় আৰু এই মৌজনীও আমাৰ হয় আৰু মৌ আৰু হয় ইয়াত পোৱালি এটা আছে আৰু দুটা আছে সেইকেইটা ক'ত আছে নাজানো আৰু ক'লে যদি দিছে আৰু ইয়াত পথাৰত এনেকৈ ঘূলি পেলাই কিনে এইটো ঘূলি পৰিছে চাওক এই ঘূলি পৰি কিনে মানে ইয়াত ইয়াতে আৰু ৰাতি এনেকৈ বন্ধা হয় আৰু ইয়াতে চৰে আৰু চৰিব মানে চৰি শেষ হোৱাৰ পিছত এনেকৈ ঘূলি পৰে বিশেষকৈ মই নাজানো বাৰু ইমান ভালকৈ তথাপিও আৰু যিটো জানো কৈছোঁ আপোনালোকক আৰু সেয়া মা আৰু বোৱাৰী আহি আছে পথাৰ মাজলৈ এইকেইটা মহ পোৱালি এজনী মাক আৰু এইটো পোৱালি এইটো ভিন দেউ অ' ভিনি কেনেকুৱা খবৰ অ অকে ঠিকে আছো হাল মেলিলি না আৰু এয়া চাওক কিমান ধুনীয়া মহ আৰু আপোনালোকে যিসকলে টাউনত থকা লোক বা যিসকলে টাউনত থাকে সিহঁতে মহ দেখিবলৈ বহুত মন যায় চাগে আমাৰ গাঁৱলীয়া পৰিৱেশ আৰু এয়া পথাৰ কিমান ধুনীয়া চাওক চাৰিওফালে সকলোৱে খেতিত ব্যস্ততা কোনো কাকো চাবলৈ সময় নাই আৰু এনেকৈ সকলোকে এতিয়া বাই বাই দি ধুনীয়াকৈ আহি আছোঁ আৰু উঠনি হৈছিলে পূৰা ঠেলাখন পূৰা লোট আছিলে আৰু এতিয়া একো লোট নাই সুধা খালী ঠেলাখন ঠেলি ঠেলি গৈ আছোঁ ঘৰলৈ বুলি এয়া চাওক আৰু গোটেই কাপোৰ কানি লেতেৰা হৈ গ'ল গোটেই উপায় নাই আৰু এনেকৈ গৈ আছোঁ এতিয়া আৰু এটা কথা আপোনালোকে ভাবিব পাৰে এই যে এই ঠেলাখনত যিহেতু নেকি এইডাল আছে আৰু ইয়াত নাই কিন্তু এইডাল বাঁহডাল বান্ধি থৈ দিয়া আছে এই বাঁহডাল বিশেষকৈ এইফালে থকাডাল মানে নাইকিয়া হৈ থাকিলে আৰু নাইকিয়া হৈ থাকিলে আৰু এইডাল এনেই মানে কঠীয়া থ'বলৈ অহা ভাগত এইডাল এনেই বান্ধি লোৱা হৈছে বেলেগ একো নহয় আৰু এনেকৈ এতিয়া ঘৰলৈ গৈ আছোঁ পূৰা ঠেলাখন ঠেলি ঠেলি আৰু আজি ভিডিঅ'টো এনেকুৱাই আৰু